হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকে, আমি সকলোৱে জানো আজি দশমী, বিজয়া দশমী। চাওক, ষষ্ঠী দিনাৰে পৰা আমি আনন্দ উৎসাহেৰে দুৰ্গা পূজা পালন কৰিলোঁ। খুব আনন্দ, খুব উল্লাসেৰে, হয়নে? আজি মনটো অলপ বেয়া লাগিছেনে? মোৰো মনটো বেয়া লাগিছে, কাৰণ আজি দুৰ্গা দেৱীক বিসৰ্জন দিব। কিমান এটা দুখ লগা, হয়নে? কিন্তু দুখ কৰিব নালাগে, অলপতো মনত খুন্দিয়াব দুখে, কিন্তু খুন্দিয়ালে উপায় নাই। যিটো নিয়ম, যিটো পৰম্পৰা কৰিবই লাগিব। চাওক, দুৰ্গা দেৱীক যদিও আজি বিসৰ্জন দিয়া হয়, তেওঁক আমি আকাৰটোহে বিসৰ্জন দিম, সাকাৰটো নহয়। যিটো আকাৰৰূপে আনিছিলোঁ আমি, সেইটোকহে বিসৰ্জন দিম। দেৱী দুৰ্গা মাই আমাৰ মনত সদায় থাকিব, সদায় আছে আৰু ভৱিষ্যতেও থাকিব। তেওঁৰ প্ৰতি যিটো শ্ৰদ্ধা, ভক্তি, সেই বস্তুটো সদায় থাকিব, হয়নে? আপোনালোকৰতো ছেম তেনেকুৱাই হয়। গতিকে দুখ নকৰিব, আজি খুব আনন্দেৰে, মই ভাবোঁ খুব আনন্দেৰে হাঁহি মুখে তেওঁক বিদায় দিয়ক, তেওঁক বিসৰ্জন দিয়ক। গতিকে দেৱী বিজয়া দশমী হিচাপে আজি যিটোকে দেৱী বিসৰ্জন দিব, সেই উপলক্ষে বহুত মানে গুৱাহাটীত মানে প্ৰশাসনৰ চাৰিওফালে হেৰি চলি আছে আৰু। ভাল লাগিব, 12টাৰ পিছত চাগে দেৱী ভাহাব, ভাল লাগে। আৰু কিনো ক'ম, আজি চাওক দেৱীৰ আশীষ লৈ আজি চাৰিদিন থাকিলে। বিশেষকৈ যোৱাকালি নৱমী পূজাৰ দিনাখন যথেষ্ট মানুহৰ ভিৰ দেখা গৈছে পূজাথলীত, যিটোকে আজি দেৱী লৈ যাব, ভাহাব। চ' যোৱাকালি ৰাতি সকলোৱে দেৱীৰ আশীষ ল'বলৈ আহিছে, এই চাৰিদিন ধৰি ল'লে সকলোৱে। তথাপি আৰু যোৱাকালি এটা এটা স্পেচিয়েল দিন লাগিছিল, সকলোৱে আহিছিল। যোৱাকালি মই যথেষ্ট মানুহ দেখিছোঁ পূজাথলীত। এতিয়া আজি যিটোকে দেৱী ভাহাব, আজি এটা স্পেচিয়েল ডে, হয়নে? স্পেচিয়েল দিন মোৰ কাৰণে অন্ততঃ বিশেষ দিন, আৰু সেই বিশেষ দিনটোত কিবা এটা কৰিবলৈ মন যায়, এটা ভাল কাম কৰিবলৈ মন যায়। কিন্তু এটা ভাল কাম কৰিবলৈ আজি ওলাইছোঁ, আৰু সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, ব্লগটো। আৰু ভাল কামটো কি আপোনালোকে গম পাব অলপ পিছত, আমাৰ লক্ষ্যস্থান গৈ লওঁ, তেতিয়া গম পাব, হয়নে মাতু? আৰু মোৰ লগত এয়া মোৰ সৰুজনী ছোৱালী যাব, মাতটো, আমাৰ মাতুমা যাব, হয়নে? আমি যাম, হয়নে? এতিয়া এতিয়া আমি যাম এফালে, এতিয়া ক'লৈকে যাম, কি কামত যাম, কি ভাল কামত যাম, আপোনালোকে চাই থাকিলে গম পাব, সম্পূৰ্ণকৈ চাব। ভিডিঅ'টো অকণো স্কিপ নকৰিব, আৰু আপোনালোকে মৰম দিব, আশীৰ্বাদ কৰিব, যাতে কামটো সফল হয়। তেনেহ'লে বলক আমাৰ লক্ষ্যস্থানলৈকে। আৰু এয়া আছে ঘৰ মাৰাৰ পূজাথলী। এই চাৰিদিন যদি পূজা কৰিলে আজি অলপ পিছত ভাহাব লৈ যাব। চ' মানুহখিনিয়ে ইয়াত চাকি তাকি লগাই অলপ আশীষ লৈ আছে, সেৱা কৰি আছে। দুই এজনকৈ আহি আছে পূজাথলীকৈ দেৱী দুৰ্গাৰ আশীষ ল'বলৈ। ভালে লাগিছে, অলপ মনটো বেয়াও লাগিছে, হয়নে? তাকে অকণমান আপোনালোকক দেখুৱালোঁ। আৰু মই কোৱা সেই ভাল কামটো এতিয়া ইয়াতে কৰিম পাৰ্লাৰত, আপোনালোকে চাই থাককচোন, গম পাব। কাণ ফুটালা, ধুনীয়া লাগিছে দে, গোল্ডেন কালাৰ ন? দুখ পাইছা নেকি? অলপমান পাইছা দে। এইয়া ছোৱালীজনী কাণ ফুটালে, হয়নে? ভাল লাগিছেনে ফুটাই? ভাল লাগিছে, আজি এইমাত্ৰ ফুটাই আনিলোঁ। এতিয়া চাওক, মই পাৰ্লাৰৰ পৰা ওলাইয়ে চেণ্ডেল দোকানখনত সোমালোঁ, আৰু এই এজন আমাৰ ভাইয়া, চেণ্ডেল দোকানী ভাইয়া, ভাইয়া এইখন চিনাকি হয়, ইয়াতে বহিলোঁ। আচলতে কি হয়, ছোৱালীজনীয়ে কাণ ফুটাম বুলি, তাই ডাঙৰে হৈ গ'ল, ফুটাম ফুটাম ফুটোৱা হোৱা নাই, যোৱাবাৰো ফুটাম বুলি ভাবিছিলোঁ। যোৱাবাৰ তাইৰ জনমবাৰ আছিলে ভাচনী দিনাখন, সেইকাৰণে কাণ ফুটোৱা নহ'ল। আকৌ তাৰে আগৰ পৰা ভাচনী দিনাখন মানে শহুৰ দেউতা ঢুকাইছিলে, গাঁৱত থাকিব লগা হ'ল ঘৰত, আৰু তেতিয়াও ফুটোৱা নহ'ল, সেইকাৰণে তাই ৰদ ৰৈয়ে আছে, ৰৈ আছে। প্ৰত্যেকবাৰে কিবা নাকিবা ভেজাল আমি শুনি আহিছোঁ, মানে কাণ ফুটালে, ভাচনী দিনাখন ফুটালে ভাল বুলি শুনিছোঁ। মই আইতাটো কোৱা শুনিছোঁ, আমি সৰু থাকোঁতে আইতাহঁতে আমাৰ কাণ ফুটাইছিল ভাচনী দিনাখন, আৰু আমাৰ কাজিন ছিষ্টাৰবিলাককো সেনেকৈ ফুটোৱা দেখিছোঁ, সৰুৰ পৰা সেইটোৱে দেখি আহিছোঁ। আৰু সেইকাৰণে মোৰ ছোৱালীক আৰু মই বেলেগ দিনা নুফুটাওঁ বুলি ভাবিছোঁ, যদি ভাচনী ন দেৱী বিসৰ্জনৰ দিনা, বিজয়া দশমীৰ দিনা, সেইকাৰণে মোৰ ফুটা এটা ইচ্ছা ল'লোঁ, আৰু সেইটো কাৰণে ফুটালোঁ। এতিয়া ভাল লাগিলে, আৰু এইখিনি আছিল ক'বলগীয়া আজিৰ ভিডিঅ'টো। আৰু এতিয়া কাণ ফুটা হ'ল যেতিয়া, আৰু ঘৰলৈ যাওঁ, আৰু ইয়াতকৈ বেছি দিবলৈ নকৰোঁ, আপোনালোকক জনালোঁ, আৰু একো যে প্ৰব্লেম নহয় সেইটোৱে আশা কৰোঁ। তেনেহ'লে আজিলৈ এইখন ভিডিঅ'টো ইয়াতে সামৰোঁ, আজিলৈ বাই বাই।